চিনেমা প্ৰেমীসকলৰ বাবে আছে এটা ভাল খবৰ। আহি আছে এখন নতুন চিনেমা। অভিনেতাজনে সামাজিক মাধ্যমত এই কথা শ্বেয়াৰ কৰিছে। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আহি আছে বলিউডৰ জনপ্ৰিয় অভিনেতা অজয় দেৱগণৰ এখন নতুন চিনেমা। চিনেমাখনৰ নাম হ'ল ভোলা। ইতিমধ্যে চিনেমাখনৰ পোষ্টাৰ মুকলি কৰিছে। জনপ্ৰিয় অভিনেতা অজয় দেৱগণক দেখা পাব এক ব্যতিক্ৰম ৰূপত। চিনেমাখনৰ মূল কাহিনী তামিলৰ কাৰ্থিৰ পৰা লোৱা হৈছে, অৰ্থাৎ তামিলৰ চিনেমা কাৰ্থিখনৰ পুনৰ নিৰ্মাণ কৰা হৈছে এই চিনেমাখন। অজয় দেৱগণে এই চিনেমাখন পৰিচালনা আৰু প্ৰযোজনা কৰিছে। এই চিনেমাখন তামিলৰ কাৰ্থি অৰ্থাৎ মুক্তি পাইছিল 2019 চনত। 30 মাৰ্চত দৰ্শকে চাবলৈ পাব এই ছবিখন। ভিডিঅ'টো আছিল ইমানেই। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।